নমস্কাৰ বন্ধু বান্ধৱীসকল, মই মঞ্জিত আপোনালোকক জব আসাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। অতি ভাল খবৰ, আৰ্মি পাব্লিক স্কুল নাৰেঙ্গীত নতুনকৈ পদ মুকলি হৈছে। ইয়াৰ আপোনালোকে কেনেদৰে আবেদন কৰিব আৰু কোৱালিফিকেশ্যন কিমান লাগিব সকলোবোৰ ডিটেইলছ আমি ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাওক। যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে তলৰ বেল আইকনটো দবাই দিব নাপাহৰিব পোনপ্ৰথমে নতুন নতুন জব আপডেটসমূহ পাবৰ বাবে। সব হেন্স কল, আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এইখন হৈছে আপোনালোকৰ অফিচিয়েল এডভাৰটাইজমেণ্ট, আৰ্মি পাব্লিক স্কুল নাৰাংগী, পোষ্ট অফিচ হাতগাঁও, গুৱাহাটী 7810027, আসাম। নাম্বাৰ ওৱান পোষ্ট হৈছে পোষ্ট গ্ৰেজুৱেট টিচাৰ। দৰমহা দিছে 9,300-36,800 টকা, প্লাছ গ্ৰেড পে থাকিব 4,800 টকা। ছাবজেক্ট বিচাৰিছে কমাৰ্চ। কোৱালিফিকেশ্যন লাগিব মাষ্টাৰ ডিগ্ৰী ইন দ্য ছাবজেক্ট এণ্ড বি এড ফ্ৰম ৰিকগনাইজ ইউনিভাৰ্চিটি, আৰু লগতে 50% মাৰ্ক থাকিব লাগিব আৰু প্লাছ টিচিং এক্সপিৰিয়েঞ্চ থাকিব লাগিব। দ্বিতীয়টো পোষ্ট হৈছে ট্ৰেইনিং গ্ৰেজুৱেট টিচাৰ। দৰমহা হ'ব 9,300-36,800 টকা, লগতে গ্ৰেড পে থাকিব 4,600 টকা। ছাবজেক্ট মেথামেটিক্স আৰু আইডাৰ 1 or 2 উইথ 50% মাৰ্ক ইন ইচ। কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট ইন উইথ দ্য ছাবজেক্ট এণ্ড এ ৰিকগনাইজ ডিগ্ৰী অৰ ডিপ্ল'মা ইন এডুকেশ্যন আৰু বি এড উইথ দ্য মেথামেটিক্স অফ ৰিজনেল কলেজ অফ এডুকেশ্যন। 3 নম্বৰ পোষ্ট হৈছে ট্ৰেইনিং গ্ৰেজুৱেট টিচাৰ। দৰমহা হ'ব 9,300-36,800 টকা, লগতে গ্ৰেড পে থাকিব 4,600 টকা। ছাবজেক্ট বিচাৰিছে ছায়েন্স। কোৱালিফিকেশ্যন লাগিব আপোনালোকৰ গ্ৰেজুৱেট ইন দ্য ছাবজেক্ট এণ্ড বি এড ফ্ৰম ৰিকগনাইজ ইউনিভাৰ্চিটি উইথ 50% মাৰ্কছ ইন আইডাৰ, আৰু লগতে টিচিং এক্সপিৰিয়েঞ্চ থাকিব লাগিব। 4 নম্বৰ পোষ্ট হৈছে ট্ৰেইনিং গ্ৰেজুৱেট টিচাৰ। দৰমহা দিছে 9,300 টকা, পোৱা 36,800 টকা, লগতে গ্ৰেড পে থাকিব 4,600 টকা। ছাবজেক্ট হিন্দী, আৰু লগতে কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকৰ গ্ৰেজুৱেট ইন দ্য ছাবজেক্ট এণ্ড বি এড ফ্ৰম ৰিকগনাইজ ইউনিভাৰ্চিটি উইথ 50% মাৰ্কছ ইন আইডাৰ, লগতে টিচিং এক্সপিৰিয়েঞ্চ থাকিব লাগিব। 5 নম্বৰ পোষ্ট হৈছে ট্ৰেইনিং গ্ৰেজুৱেট টিচাৰ স্কেল। 9,300-36,800 টকা, লগতে গ্ৰেড পে থাকিব 4,600 টকা। ছাবজেক্ট দিছে আপোনালোকৰ কম্পিউটাৰ। কোৱালিফিকেশ্যন লাগিব এম টেক ইন কম্পিউটাৰ ছায়েন্স নাইবা এম চি এ নাইবা এম এছ চি ইন কম্পিউটাৰ ছায়েন্স আৰু বি টেক ইন কম্পিউটাৰ ছায়েন্স নহ'লে বি এছ চি ইন কম্পিউটাৰ ছায়েন্স উইথ 1 year পোষ্ট গ্ৰেজুৱেট ডিপ্ল'মা ইন কম্পিউটাৰ ছায়েন্স ফ্ৰম ইউনিভাৰ্চিটি আৰু ৰিকগনাইজ ইনষ্টিটিউচন হ'লে হ'ব। 6 নম্বৰ পোষ্ট হৈছে কাউঞ্চেলাৰ। দৰমহা দিছে আপোনালোকৰ 9,300-36,800 টকা, লগতে গ্ৰেড পে থাকিব 4,600 টকা। কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট পোষ্ট গ্ৰেজুৱেট ইন চাইক'লজি আৰু পোষ্ট গ্ৰেজুৱেট ইন চাইল্ড ডেভেলপমেণ্ট, নহ'লে গ্ৰেজুৱেট পোষ্ট গ্ৰেজুৱেট উইথ ডিপ্ল'মা ইন কেৰিয়াৰ গাইডিং এণ্ড কাউন্সেলিং হ'লেও হ'ব। 7 নম্বৰ পোষ্ট হৈছে পি আৰ টি। দৰমহা দিছে 9,300-36,800 টকা, প্লাছ গ্ৰেড পে থাকিব আপোনালোকৰ 4,200 টকা। কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট উইথ 2 years ডিপ্ল'মা ইন ইলিমিটেড এডুকেশ্যন নাইবা বি এড উইথ মিনিমাম 50% মাৰ্কছ, লগতে টিচিং এক্সপিৰিয়েঞ্চ থাকিব লাগিব হিন্দীত। 8 নম্বৰ পোষ্ট হৈছে লৱাৰ ডিভিজন ক্লাৰ্ক। দৰমহা দিছে 12,600 টকা। কমাৰ্চ ষ্ট্ৰীম হ'ব লাগিব আৰু 3 বছৰীয়া এক্সপিৰিয়েঞ্চ থাকিব লাগিব ৰিপুটেড অৰ্গেনাইজেশ্যন স্কুল কাম কৰা, আৰু 3 বছৰীয়া ৱৰ্কিং নলেজ বিচাৰিছে আপোনালোকৰ কম্পিউটাৰ এম এছ অফিচ আৰু টেলি হ'ব লাগিব। 9 নম্বৰ পোষ্ট হৈছে ৰিচিপশ্যনিষ্ট। দৰমহা দিছে আপোনালোকৰ 12,600 টকা পাৰ মান্থ। এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট এণ্ড এক্সপিৰিয়েঞ্চ কেণ্ডিডেট হেভিং গুড কমিউনিকেশ্যন স্কিল ইন ইংলিছ হিন্দী এণ্ড এছামিজ, আৰু লগতে 3 বছৰীয়া কম্পিউটাৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে। এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে ডাউনলোড কৰিব লাগিব www.aps.narangi.com ৱেবছাইটটোত গৈ। এপ্লিকেশ্যনৰ সৈতে আপোনালোকে ছাবমিট কৰিব লাগিব বায়'ডাটা নাইবা ৰিজিউম, ছেল্ফ এটেষ্টেড ফটোকপিজ আৰু লগতে এডুকেশ্যনেল চাৰ্টিফিকেটসমূহ আৰু ৰিচেণ্ট পাছপৰ্ট ছাইজ ফটোগ্ৰাফ। 27 জুলাই 2019 আগত আপোনালোকে ছাবমিট কৰিব লাগিব। লাষ্ট ডেট হৈছে আপোনালোকৰ 27 জুলাই 2019 আৰু ইণ্টাৰভিউ হ'ব আপোনালোকৰ 30 জুলাই 2019। এপ্লিকেশ্যন ফৰ্মখনৰ ডাইৰেক্ট লিংকটো মই আপোনালোকৰ ডেছক্ৰিপশ্যনত দি দিম, তাত গৈ আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। যদি মোৰ তথ্যখিনি ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। ধন্যবাদ।